নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চেনেল আছাম টেক নিউজ। হয় বন্ধুসকল, আপোনালোকৰ কাৰণে বহুত ভাল ভাল খবৰ আহি আছে। আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, কাষতে থকা বেল আইকনটো দবাবলৈ নাপায়। আৰু বহুত ভাল খবৰ আহিছে মানে কি, আপোনালোকৰ আছাম পাব্লিক স্কুল ৰিক্ৰুইটমেণ্ট 2019 আছাম অনলাইন ফৰ 8000 পোষ্ট খালী হৈছে আপোনালোকৰ কাৰণে। বহুত এটা ভাল খবৰ আছে, ইয়াত আপোনালোকে অনলাইন কৰক আৰু এডমিশ্যন কৰক। ইয়াতে লিখা আছে PGT, TGT, PRT। ইয়াৰ কাৰণে আপোনালোকে পোষ্ট খালী আছে, আপোনালোকে অনলাইন কৰক। আৰু ইয়াৰ বিষয়ে মই ডিটেইলছ গোটেইখিনি আপোনালোকক ভিডিঅ'টোত দেখাই দিম। আৰু যিখিনি আপোনালোকে নুবুজিব, মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত আপোনালোকৰ এডভাৰ্টাইজমেণ্ট সহ গোটেই ডিটেইলছখিনি দিম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই ল'ব। বলক এতিয়া দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াতে ডাইৰেক্ট হেডলাইনে লিখা আছে আছাম পাব্লিক ছাৰ্ভিচ টিচাৰ ৰিক্ৰুইটমেণ্ট 2019 8000 ভেকেঞ্চি ফৰ PRT, PGT, NPGT, TGT, চৰি PGT পোষ্ট কাউণ্টিং এপ্লাই অনলাইন। অনলাইন হৈ গৈছে, আপোনালোকে অনলাইন কৰিব লাগিব। এতিয়া মই মেইন আপোনালোকৰ হেডলাইনখিনিহে পঢ়ি দিছোঁ, আৰু তাৰ বিষয়ে বেছি ভালকৈ জানিবলৈ হ'লে আপোনালোকে মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যনত যাব, তাৰপৰা গ'লে আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব আৰু আপোনালোকৰ পঢ়িবলগীয়াখিনি পঢ়ি ল'ব। মই বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, কাৰণ দীঘলীয়া কৰিলে চবেই চাই আমনি পায়, গতিকে মই ভিডিঅ'টো প্ৰায় যিমান পাৰোঁ সিমানে শ্বৰ্ট কৰিব বিচাৰোঁ। আৰু ইয়াতে লিখা আছে আপোনাৰ নেম অৰ্গেনাইজেশ্যন আৰ্মি ৱেলফেয়াৰ এডুকেশ্যন ছ'চাইটি AWES চেণ্ট্ৰেল গভ জব অল অভাৰ ইণ্ডিয়া এপ্লাই মোড অনলাইন। আৰু এইটো হ'ল অফিচিয়েল ৱেবছাইট APS CBCN.in। ইয়াৰে লাষ্ট ডেট হ'ল 21/9/2019, 21 তাৰিখৰ ভিতৰত আপোনালোকে অনলাইন কৰিব লাগিব। বেছি সময় নাই, আজিতো 8 তাৰিখ হ'লেই। তাৰপিছত আপোনাৰ এইটো হ'ল এটা লগো হয়, যিটো অফিচিয়েলৰ সেইটো এটা লগো হয়। তাতে ইয়াতে পোষ্ট আছে PGT, TGT, PRT নেম পোষ্ট, আৰু পোষ্ট হ'ল 8000টা। আকৌ কৈছোঁ এইজ, আপোনাৰ এইজটো বিচাৰিছে 1 এপ্ৰিল 2020। PGT কাৰণে লাগিব আপোনাৰ BED পোষ্ট গ্ৰেজুৱেট, মেক্সিমাম 50 মাৰ্কছ হ'ব লাগিব। TGT কাৰণে লাগিব BED গ্ৰেজুৱেট উইথ মেক্সিমাম 50 মাৰ্কছ। PRT কাৰণে লাগে BED 2 ইয়াৰ্ছ ডিপ্ল'মা গ্ৰেজুৱেট উইথ 50 মাৰ্কছ। আৰু এডমিশ্যন ফিজ হ'ল 500 টকা, আপোনাৰ এডমিশ্যন কৰিব হ'লে 500 টকা ল'বই। আৰু ইয়াতে আৰু ইয়াৰে আপোনালোকৰ এটা হেডলাইন আছে, হেডলাইনটো হ'ল লিংক ফৰ আছাম পাব্লিক স্কুলৰ আৰ্মি পাব্লিক স্কুলৰ কাৰণে ষ্টাৰ্ট হৈছে 1 ছেপ্টেম্বৰ 2019 পৰা, আৰু ইয়াৰে লাষ্ট ডেট হ'ব 21 ছেপ্টেম্বৰ 2019। আৰু এইবোৰ অনলাইন এডমিট কাৰ্ড হ'ব 4 অক্টোবৰ দিনা আপোনালোকে এডমিট কাৰ্ড দিব, আৰু এক্সাম হ'ব আপোনালোকৰ 19-20 অক্টোবৰৰ ভিতৰত, আৰু ইয়াৰে ৰিজাল্ট দিব 30 অক্টোবৰত। বহুত জল্দি জল্দি কামবোৰ কৰিব, আপোনালোকে ইয়াৰ কাৰণে অপেক্ষা কৰিব নালাগে। এটা ভাল পোষ্ট হয়, আপোনালোকৰ যদি কোৱালিফিকেশ্যনখিনি আছে তেতিয়াহ'লে আপুনি অনলাইন কৰক, এটা ভাল পোষ্ট হয়। আৰু যিটো আপোনালোকৰ এইটো এডভাৰ্টাইজমেণ্টটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে ভালকৈ গোটেই ডিটেইলছখিনি পঢ়ি ল'ব, পঢ়ি লৈ আপোনালোকে অনলাইন কৰিব। আৰু এপ্লাই অনলাইন লিংকটো মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি দিম, তাৰপৰা গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। বন্ধুসকল, ভিডিঅ'টো আজি ইমানেই আছিলে। এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে থকা বেল আইকনটো পাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, জয় আই অসম।